কালি আছিল HSLC পৰীক্ষাৰ দ্বিতীয় দিন। বিভিন্ন পৰীক্ষা কেন্দ্ৰত নকলৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে পৰীক্ষকসকলে। পৰীক্ষা কেন্দ্ৰত পৰীক্ষাৰ্থীসকলৰ ওপৰত তীক্ষ্ণ নজৰ পৰীক্ষকসকলৰ। যোৱাকালি সমাজ বিজ্ঞানৰ পৰীক্ষা অনুষ্ঠিত হৈ থকা অৱস্থাতে নকল কৰি এটা পৰীক্ষা কেন্দ্ৰৰ পৰা বহিষ্কৃত হয় 9 জনকৈ পৰীক্ষাৰ্থী। পূৰ্বৰ প্ৰস্তুতি নথকা, নকলৰ ওপৰত ভৰসা কৰি পৰীক্ষাত উত্তীৰ্ণ হ'ম বুলি ভবা 9 জন পৰীক্ষাৰ্থীক বহিষ্কাৰ পৰীক্ষা কেন্দ্ৰৰ পৰা। আৰু এই ঘটনা সংঘটিত হয় মৰিগাঁৱৰ লাহৰীঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰত। গতিকে নকলৰ ওপৰত ভৰসা কৰি HSLC পৰীক্ষা উত্তীৰ্ণ হ'ম বুলি ভবা পৰীক্ষাৰ্থীসকল সাৱধান।